কোন বিশ্বজিতে কি কৈছে কোৱা নাই ইয়াৰ প্ৰশ্নৰ উত্তৰ বা কিবা কিবি দিব লাগে এইটো মই নাভাবোঁ কোনে কি কৈছে কৈ থাকক মই একো কাউণ্টাৰ নিদিওঁ কাকো বাছ এইটোতো মোৰ ব্যক্তিগত কথা নহয় এইটো ৰাইজৰ কথা মূল্য বৃদ্ধি হৈছে সেইটো ৰাইজে হাল্লা কৰি আছে ৰাইজে কৈ আছে মই কৰ কথা নহয় পাঠৌ ধৰ্মীয় লোকসকলৰ লগত একেলগে সপ্তাহিত এবাৰ হয় মঙ্গলবাৰ দিনা আজি বাগানপাৰা এই বাথৌ মন্দিৰত মই একেলগে বাথৌ প্ৰাৰ্থনা কৰাসকলৰ লগত একেলগে মই প্ৰাৰ্থনা কৰিছোঁ আৰু উদ্দেশ্য এটাই আমাক লাগে শান্তি আমাক লাগে অঞ্চলত একতা বাছ সেইটোৱেই বেলেগ নাই আমি শান্তিৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ বাথৌৰ ওচৰত একতাৰ কাৰণে আমি প্ৰাৰ্থনা কৰিছোঁ যাতে আমি অঞ্চলত যিমান জাতি জনগোষ্ঠী আছে আমি একতা থাকিব পাৰোঁ আমি শান্তিকে থাকিব পাৰোঁ ইয়াৰ কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ খুব ভাল লাগিছে মনত বহুত দিনৰ পিছত মই পাঠৌ এই মন্দিৰত মই একেলগে প্ৰাৰ্থনা কৰিবলৈ পাই দেই কোন বিশ্বজিতে কি কৈছে কোৱা নাই ইয়াৰ প্ৰশ্নৰ উত্তৰ বা কিবা কিবি দিব লাগে এইটো মই নাভাবোঁ কোনে কি কৈছে কৈ থাকক মই একো কাউণ্টাৰ নিদিওঁ কাকো বাছ নাই নাই ভৱেশ কলিতাহঁতে কি কৈছে কি কোৱা নাই মূল্য বৃদ্ধিৰ ওপৰত কি কমেণ্ট কৰিছে কৰা নাই মই কাৰো প্ৰশ্নৰ উত্তৰ বা উত্তৰৰ প্ৰশ্নত মই নকৰিম দেই মই চুপচাপ থাকিম এইটোতো মোৰ ব্যক্তিগত কথা নহয় এইটো ৰাইজৰ কথা মূল্য বৃদ্ধি হৈছে সেইটো ৰাইজে হাল্লা কৰি আছে ৰাইজে কৈ আছে মই কৰ কথা নহয় ইয়াৰ ওপৰত কোনে কি কমেণ্ট কৰিছে কৰা নাই ইয়াৰ মই উত্তৰ দিব লগা নহয় বা প্ৰশ্নও কৰিব লগা নহয় কোনে কি কৈছে কৈ থাকোঁ মানুহে জানিব কি হৈছে কি হোৱা নাই মই ইয়াৰ জবাবদিহি নহয় দেই থেংক ইউ থাকে জেচিয়াও মুং থিচনো হাংখুৰ জানাই ফৰাইচাফোৰনি থাকাই মোনচে গোনাং ফোচাওথাই রৌঠা নর্থ ইস্ট পাবলিক ফরাইসালিয়া নংথাংমনে মনসি গজনথাও খৌরাং লাবদক সিবিএসই জং গনাইথি মনাই রৌঠানি মুংদাংকা নর্থ ইস্ট পাবলিক স্কুলাও দায়ে থাকা জিসিনি মুংতি সনেয়া সলেগাসনে সায়েন্স আর আর্টস মন্নেব স্ট্রিম নি থাকাই রৌঠানি নর্থ ইস্ট পাবলিক স্কুলাও মুংতি সনেয়া সলেগাসনে বে ফরাইসালিয়াও থাকনি পড়াফারি আইদা ফরেংথাইজং লগাসিয়েনে জে ইই অবলিক নিট অবলিক সিইউইটি অবলিক ইঞ্জিনিয়ারিং অবলিক মেডিকেল এন্ট্রেন্স আঞ্জাদনি থাকাই উফ্রা ফরেংথাইবো খনাই যায় বে ফরাইসালিয়াও বিজাব বাকরি ফরাইসাফরনি থাকাই হস্টেল আর গেলেনাই মসানাই বাইরি বাইরি ক্যারিকুলার অ্যাক্টিভিটিসনি সুবিধা দাও গসগুদং ফরাইসাফরা দিনেনে দানে নেবে মোবাইল নম্বর 8638605769 নঙাব্লা 9435184298 থংজং সোলানানে হাগান